নমস্কাৰ সদায় সাৰ্বেদসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনী কান্ত দেকালৈ স্বাগতম জনাইছো সাৰ্বেদসকল ইতিমধ্যে আপোনালোকে গম পাইছে মুখ্যমন্ত্ৰী মহোদয়ে এটি বিশেষ কাৰ্যসূচী গ্ৰহণ কৰিছে চিফ মিনিষ্টাৰ ইনষ্টিটিউচনেল প্লেন্টেশন প্ৰগ্ৰাম আৰু ইয়াৰ উদ্দেশ্য হৈছে যেহেতু ভাৰতবৰ্ষৰ আজাদী কা অমৃত মহোৎসৱ উদযাপন কৰি আছে ৭৫ বছৰীয়া স্বাধীনতা জয়ন্তী উদযাপন কৰি আছে তাৰ লগত সংগতি ৰাখি যাতে পৃথিৱীখন সেউজীয়া কৰিব পাৰি আমাৰ অসমখন সেউজীয়া কৰিব পাৰি আৰু যেটো পলিউশন যাতে ৰোধ কৰিব পাৰি আৰু আমাৰ যি গ্লোবাল ওয়াৰ্মিং অৰ্থাৎ গ্ৰীণ হাউস গেছৰ পৰিমাণ যে বাঢ়ি গৈ আছে তাৰ পৰিমাণ যাতে কিছু পৰিমাণে হ্ৰাস কৰিব পাৰি এই উদ্দেশ্য আগত লাগি প্ৰত্যেকটো ইনষ্টিটিউচন শিক্ষামূলক ইনষ্টিটিউচন আনন যিমান অফিস আছে প্ৰত্যেকটো অফিসতে বৃক্ষৰোপণ কাৰ্যসূচী এটি ব্যৱস্থা গ্ৰহণ কৰাইছে আৰু ইয়াৰ নাম দিয়া হৈছে চিফ মিনিষ্টাৰ ইনষ্টিটিউচনেল প্লেন্টেশন প্ৰগ্ৰাম ইয়াৰ লগত সংগতি ৰাখি এটি পোৰ্টেল আৰু এটি এপ্লিকেশন মুকলি কৰা হৈছে এপ্লিকেশনটোৰ নাম হৈছে শ্যামলী চৌহদ আৰু পোৰ্টেলৰ জৰিয়তে যেতিয়া যাব তেতিয়া আপুনি শ্যামলী চৌহদে পাব পোৰ্টেলৰ জৰিয়তে আপুনি যাব পাৰে এপ্লিকেশনৰ জৰিয়তে এতিয়া যাব পাৰে আৰু আপোনালোকক কেনেকুৱা ধৰণে এপ্লিকেশনটো ডাউনলোড কৰিব লাগে এই বিষয়ে মই ইতিমধ্যে ভিডিও প্ৰস্তুত কৰিছো আপোনালোকে এই ভিডিওটো চাব এই ভিডিওটোত শ্যামলী চৌহদ মানে যেটো এপ্লিকেশনটো কেনেকুৱা ধৰণে ইনষ্টল কৰিব লাগে বা কেনেকুৱা ধৰণে এজন কোঅৰ্ডিনেটৰে ৰেজিষ্ট্ৰেচন কৰিব লাগে এই কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰা হৈছে এতিয়া আজি এই ভিডিওটোৰ জৰিয়তে এডাল গছ কেনেকুৱা ধৰণে জিঅ'টেগ কৰা হ'ব এই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম আপোনালোকে নিশ্চয় ইতিমধ্যে গম পাইছে গছডাল ৰোলে নহব গছডাল জিঅ'টেগ কৰি এটি নিৰ্দিষ্ট পোৰ্টেলত আপলোড কৰিব লাগিব আৰু এই পোৰ্টেলটোৰ নাম হৈছে শ্যামলী চৌহদ এই শ্যামলী চৌহদত কেনেকুৱা ধৰণে এডাল গছ আপলোড কৰিব লাগে এই কথাটো মই ইতিমধ্যে ভিডিও প্ৰস্তুত কৰিছো আপোনালোকে যদি এই ভিডিওটো চোৱা নাই এই ভিডিওটো চাব এই ভিডিওটোত কেনেকুৱা ধৰণে এডাল গছ মানে শ্যামলী চৌহদ পোৰ্টেলটোত এন্ট্ৰি কৰিব লাগে বা আপলোড কৰিব লাগে এই বিষয়ে ক'বৰ কাৰণে চেষ্টা কৰিছো এতিয়া প্ৰথমতে আমি জানিব লাগিব এই জিঅ'টেগ মানে কি হয় জিঅ'টেগটো জনাৰ পিছতহে আমি গছডাল জিঅ'টেগ কৰিবৰ কাৰণে সক্ষম হ'ম তে জিঅ'টেগ মানে হৈছে আপুনি যেহেতু এটা ইনষ্টিটিউচনৰ লগত জড়িত এটা বিশেষ কাৰ্যসূচী আপুনি সেই গছডালৰ ফটো বেলেগ ঠাইত তুলি আনিও কি কৰিব পাৰে বা বেলেগ ঠাইৰ এডাল গছৰ পুলিও আপুনি কি কৰিব পাৰে পোৰ্টেলটোত আপলোড কৰিব পাৰে গতিকে এইটো যাতে নহয় গছডালৰ যাতে প্ৰকৃত স্থানটো গম পোৱা যায় অৰ্থাৎ প্ৰকৃত লেটিটিউড আৰু লংগিটিউড অৰ্থাৎ অক্ষাংশ আৰু দ্ৰাঘিমাংশটো যাতে গম পোৱা যায় তাৰ কাৰণে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে গছডাল যি ঠাইত ৰোৱা হয় সেই ঠাইতে ফটো কপি ল'ব লাগিব আৰু ফটো কপি লওঁতে কি কৰিব লাগিব গছডালৰ লেটিটিউড আৰু সেই নিৰ্দিষ্ট ঠাইখনৰ লেটিটিউড আৰু লংগিটিউডটো আহিব লাগিব তাৰ কাৰণে এতিয়া আপোনালোকে বিশেষ কি কৰিব লাগিব এপ্লিকেশন আপোনালোকৰ মোবাইলত ডাউনলোড কৰিব লাগিব যেনেকৈ আমাৰ কেমেৰাত যেতিয়া আমি ফটো কপি তোলো নিৰ্দিষ্ট ঠাইখিনিত আমাৰ ফটো কপি আহি যায় হেতু এটা বিশেষ কেমেৰা হয় সেই কেমেৰাটোৰ জৰিয়তে ফটো তুলিলে আপুনি কি হ'ব যোন ঠাইৰ পৰা ফটো কপি তুলিছে সেই ঠাইৰ লেটিটিউড আৰু লংগিটিউড অৰ্থাৎ অক্ষাংশ আৰু দ্ৰাঘিমাংশ আহি যাব গতিকে প্ৰথমতে আপোনালোকে কি কৰিব লাগিব এটা নিৰ্দিষ্ট এপ্লিকেশন ডাউনলোড কৰিব লাগিব এপ্লিকেশনটো কেনেকুৱা ধৰণে ডাউনলোড কৰিব লাগে মই ভিডিওৰ শেষত ক'বৰ কাৰণে চেষ্টা কৰিম এপ্লিকেশনটো ডাউনলোড কৰি এপ্লিকেশনটো ওপেন কৰি আপুনি কি কৰিব লাগিব একপি ফটো তুলিব লাগিব গছডালৰ সৈতে আৰু গছডালৰ সৈতে ফটো তোলাৰ পিছত সেই ফটো কপি শ্যামলী চৌহদ যেটো পোৰ্টেল বা যেটো এপ্লিকেশনটো আপলোড কৰিব লাগিব এই আপলোড কোনে কৰিব আপলোড কৰিব কোঅৰ্ডিনেটৰজনক নিৰ্দিষ্ট বিদ্যালয়খনৰ বা নিৰ্দিষ্ট ইনষ্টিটিউচনৰ যিজন মুৰব্বীজনে নমিনেট কৰিব আৰু নমিনেট কৰাৰ পিছত তেখেতক কি কৰা হ'ব তেখেতে নিজে বহিয়াকৈ ৰেজিষ্ট্ৰেচন কৰিব লাগিব এতিয়া কোঅৰ্ডিনেটৰজনে কেনেকুৱা ধৰণৰ ৰেজিষ্ট্ৰেচন কৰিব লাগে সেই ভিডিওটো যদি আপুনি চোৱা নাই এই ভিডিওটো চাব এই ভিডিওটোত এজন কোঅৰ্ডিনেটৰে নিজৰ নাম শ্যামলী চৌহদ পোৰ্টেলত কেনেকুৱা ধৰণৰ ৰেজিষ্ট্ৰেচন কৰিব লাগে সেই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিছো আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত কোঅৰ্ডিনেটৰজনে প্ৰথমতে ফটো মাৰি আপলোড কৰিলে তাৰ প্ৰতি 3 মাহৰ মূৰে 3 বছৰলৈকে তেখেতে কি কৰিব লাগিব এই শ্যামলী চৌহদ পোৰ্টেলত সেই গছডালৰ ফটো আপলোড কৰি যাব লাগিব অৰ্থাৎ 3 বছৰ হোৱা মানে এনেকুৱা কথা ভাবা যায় যেতিয়া এডাল গছৰ 3 বছৰ হ'ব 3 বছৰ যদি বাছি থাকে তাৰ পৰৱৰ্তী পৰ্যায়ত আৰু আমাৰ বিশেষ মানে সেই গছডালক প্ৰতিপালন কৰা প্ৰয়োজন নহয় অত গছডাল নিজে খুটি খাব পৰা হ'ব আমাৰ ভাষাত ক'ব গ'লে নিজে বিকাশ বৃদ্ধি হ'ব পৰা কথা হ'ব এতিয়া আপুনি যেহেতু যদি এজন কোঅৰ্ডিনেটৰ আৰু আপুনি কোঅৰ্ডিনেটৰজনৰ দায়িত্ব আৰু কৰ্তব্য যদি ইতিমধ্যে ভালদৰে বুজি উঠা নাই এই ভিডিওটো চাব এই ভিডিওটোত মই
এজন কোঅৰ্ডিনেটৰৰ দায়িত্ব আৰু কৰ্তব্য কি হয় সেই কথাখিনি ভালদৰে ক'বৰ কাৰণে চেষ্টা কৰিছোঁ। তেনেহ'লে ছাৰ বাইদেউসকল আহক কেনেকুৱা ধৰণে ফটো এখন জিঅ'টেগ কৰিব পাৰি, জিঅ'টেগ কৰিবৰ কাৰণে কি এপ্লিকেশ্যন ডাউনলোড কৰিব লাগিব এই আটাইখিনি কথা জানিবৰ কাৰণে চেষ্টা কৰোঁ। ছাৰ বাইদেউসকল জিঅ'টেগ কৰিবৰ কাৰণে যিটো এপ্লিকেশ্যনৰ প্ৰয়োজন হ'ব সেই এপ্লিকেশ্যনটো হৈছে এইটো। ইয়াতে চাওক GPS মেপ কেমেৰা জিঅ'টেগ ফটোজ এণ্ড আদাৰ GPS লোকেশ্যন। অত্যন্ত গুৰুত্বপূৰ্ণ, আপোনালোকে ভালদৰে চাই লওক। আপোনালোকে প্লে ষ্ট'ৰত এনেকুৱা ধৰণে ক্লিক কৰিব লাগিব আৰু আপোনালোকে কিবা কাৰণে যদি প্লে ষ্ট'ৰত গৈ এই ভিডিঅ'টো ডাউনলোড কৰিব নোৱাৰে এটা সহজ পদ্ধতি মই আপোনালোকক শিকাই দিম। সেই পদ্ধতিৰ জৰিয়তে আপোনালোকে কি কৰিব পাৰিব, ভিডিঅ'টো এই এপ্লিকেশ্যনটো ডাউনলোড কৰিব পাৰিব। এতিয়া চাওক GPS মেপ কেমেৰা জিঅ'টেগ ফটোজ এণ্ড আদাৰ GPS লোকেশ্যন গ'ল। যেতিয়া আপুনি এইটো ক্লিক কৰি দিলে, যেতিয়া অহাৰ লগে লগে আপুনি প্লে ষ্ট'ৰত যাব লাগিব। প্লে ষ্ট'ৰ কি আৰু সেই বিষয়ে আপোনালোকক কোৱাৰ প্ৰয়োজন নাই, ইনষ্টল কৰি দিয়ক। যেতিয়া আপুনি ইনষ্টল কৰিব, ইনষ্টল কৰাৰ লগে লগে কিছু সময় পিছত আপোনাৰ কেমেৰাটো এই এপ্লিকেশ্যনটো ইনষ্টল হ'ব। অলপ সময় লাগিব, বেছি MB নহয়, 14.010 MB এটি এপ্লিকেশ্যন। এই এপ্লিকেশ্যনটো ইনষ্টল কৰাৰ পিছত আপোনালোকে যেতিয়া অ'পেন কৰি দিব, দিয়াৰ লগে লগে যি কপি ফটো তুলিব সেই ফটোকপিৰ লেটিটিউড আৰু লংগিটিউড অট'মেটিকেলি তাতে আহি যাব, অৰ্থাৎ অক্ষাংশ আৰু দ্ৰাঘিমাংশ অট'মেটিকেলি তাতে আহি যাব। গতিকে যেতিয়া অক্ষাংশ আৰু দ্ৰাঘিমাংশ অট'মেটিকেলি আহি যাব, আপুনি প্ৰথম ফটোকপি যেতিয়া পঠাব আৰু পৰৱৰ্তী পৰ্যায়ত যেতিয়া ফটো পঠাব এই ফটোৰ মিল যদি নাপায় অসুবিধা হ'ব। গতিকে সেইকাৰণে জিঅ'টেগ কৰিব দিছে। আপুনি গছ এডাল ৰোৱাৰ পিছত যিটো গছডালৰ স্থায়ৰ সলনি নহয়, আপুনি সেই হিচাপত 3 বছৰলৈকে 3 মাহৰ মূৰে মূৰে পঠাব লাগিব। এতিয়া আপোনালোকে অ'পেন কৰি দিয়ক। অ'পেন কৰি দিয়াৰ লগে লগে চাওক আপোনালোকৰ GPS মেপ কেমেৰা এনেকুৱা ধৰণে আহি গ'ল। এইটো হৈছে মানে যিটো এপ্লিকেশ্যনটো যেতিয়া অ'পেন কৰিব এনেকুৱা ধৰণে আহিব। কি বুলি আহিছে, GPS মেপ কেমেৰা, কিবা কিবি এডভাৰটাইজ আহিব। এইখিনি আপোনালোকে কেমেৰা মানে নোহোৱা কৰি দিয়ক। এতিয়া কি আহিছে ইয়াতে চাওক, কি লেংগুৱেজ, আপুনি ইংলিছ দিয়ক। ইংলিছ দি ছেভ কৰি দিয়ক। যেতিয়া ছেভ কৰি দিব এটা পাৰ্মিশ্যন বিচাৰে কেতিয়া লোকেশ্যনটো ট্ৰেক কৰিবৰ কাৰণে। যেতিয়া আপুনি দিয়ক হোৱাইল ইউজিং দি এপ, এনেকৈ হোৱাইল ইউজিং দি এপ বুলি দিয়ক, এলাউ কৰি দিয়ক। দিয়াৰ পিছত আপোনালোকৰ চাওক এনেকুৱা ধৰণে ফটোৰ স্থান আহি গৈছে। মই ফটোকপি তুলিবৰ কাৰণে চেষ্টা কৰিম। ইয়াতে এতিয়া চাওক মই এই ভিডিঅ'টো আমাৰ ঘৰত বনাই আছোঁ। গতিকে মই ধৰা হ'ল এই ফটোকপি এনেকুৱা ধৰণে এইখিনি ঠাইৰে ফটো তুলিম। মই বাইকখনৰ মই তুলিবৰ কাৰণে চেষ্টা কৰিম। ইয়াতে চাওক আমাৰ ঠাইখনৰ নাম আহি গৈছে খাজ বুকৰাজাৰ এছাম ইণ্ডিয়া, আৰু লেটিটিউড তলত চাওক লংগিটিউড, এই টাইম সকলোখিনি আহি গৈছে। মই ভিডিঅ'টো যিহেতু ৰাতি বনাই আছোঁ, এতিয়া 10:56 হৈছে, আহি গৈছে। আপোনালোকে ইয়াতে ক্লিক কৰি দিয়ক। ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এই ফটোকপি কি হৈ যাব, কেপচাৰ হৈ যাব। হ'ল কেপচাৰ হোৱাৰ পিছত কি কৰিব লাগিব সেইখিনি আপোনালোকে চাই লওক। ছাৰ বাইদেউসকল প্ৰথমতে আপোনালোকে ফটোকপি তুলি ল'লে, প্ৰথমতে মোবাইল এপ্লিকেশ্যনটো ডাউনলোড কৰি ল'লে, ইনষ্টল কৰি ল'লে। ইনষ্টল কৰি লোৱাৰ পিছত যিখিনি ফৰ্মেলিটিজ আছে সেইখিনি পূৰণ কৰিলে। পূৰণ কৰাৰ উঠি আপুনি ফটোকপি তুলি ল'লে। যিমান ফটো আছে আপোনালোকৰ গছৰ যিমানডাল গছ ৰুইছে মেক্সিমাম 75ডাল ৰুবৰ কাৰণে পৰামৰ্শ দিয়া হৈছে। কিন্তু কিবা কাৰণ আপোনালোকৰ যদি বিদ্যালয়ৰ চৌহদ সৰু হয় বা আপোনালোকৰ অফিচটোৰ চৌহদ সৰু হয়, আপুনি 75জোপা ৰুব নোৱাৰিব। তথাপিও আপুনি যিমান পাৰে সিমান গছপুলি ৰুব। গছপুলিবিলাক বিনামূলীয়াকৈ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা দিয়া হ'ব। এইটো আপোনালোকে সংগ্ৰহ কৰি আনিব। তাৰপিছত আপোনালোকে কি কৰক, শ্যামলী চৌহদ এপ্লিকেশ্যনটো অন কৰক। এই শ্যামলী চৌহদ এপ্লিকেশ্যন অন কৰাৰ পিছত আপুনি কি কৰিব লাগিব, ইয়াতে লগ ইন কৰিব লাগিব। লগ ইন কৰাৰ দুটা ছিষ্টেম। লগ ইন কৰিবৰ কাৰণে আপুনি কি কৰিব লাগিব, প্ৰথমতে লাগিব আপোনাক মোবাইল নাম্বাৰ, দ্বিতীয়তে পাছৱৰ্ড। মোবাইল নাম্বাৰটো আপুনি যেতিয়া ৰেজিষ্ট্ৰেশ্যন কৰিব, ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত মোবাইল নাম্বাৰটো দিব লাগে। মোবাইল নাম্বাৰটো দিলে পাছৱৰ্ডটো আপুনি ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত দিব পাৰিব। গতিকে মোবাইল নম্বৰ আৰু এইটো দিয়াৰ পিছত যেতিয়া আপোনালোকে এণ্ট্ৰি কৰিব, ইয়াত ভিতৰত সোমাই যাব। সোমাই গ'লে ফটোকপি কেনেকুৱা ধৰণে দিব সেই কথাটো দেখুৱাই দিবৰ কাৰণে চেষ্টা কৰিম। শ্যামলী চৌহদ এপ্লিকেশ্যনটো যেতিয়া অন কৰিব, অন কৰাৰ পিছত প্ৰথমতে আপোনাৰ ব্যক্তিগত ডাটাখিনি আহিব, অৰ্থাৎ বিদ্যালয়ৰ ডাটাখিনি আহিব। তাৰ তলত চাওক এড নিউ প্লেন বুলি আহিছে, দেখিছেনে আপোনালোকে? এড নিউ প্লেন বুলি আহিছে, তাৰ তলত এড প্লেন বুলি আহিছে। এতিয়া আপুনি এড নিউ প্লেন কৰিব লাগিব বা এড প্লেন কৰিব লাগিব। আৰু এতিয়া গছৰ পুলি এডাল কেনেকুৱা ধৰণে এড কৰিব লাগিব ইয়াক লৈ মই ইতিমধ্যে ভিডিঅ' প্ৰস্তুত কৰিছোঁ। আপোনালোকে যদি সেই ভিডিঅ'টো মিছ কৰিছে, এই ভিডিঅ'টো চাওক। এই ভিডিঅ'টোত মই কেনেকুৱা ধৰণে এডাল গছপুলি এই শ্যামলী চৌহদ পৰ্টেলত এণ্ট্ৰি কৰিব লাগে তাক জনাইছোঁ। আৰু ইয়াৰ ক্ষেত্ৰত আপোনাক কি লাগিব, সেই নিৰ্দিষ্ট গছডালৰ বৈজ্ঞানিক নামৰ প্ৰয়োজন হ'ব আৰু ফটো দিব লাগিব, জিঅ'টেগ কৰা ফটোকপি। গতিকে এনেকুৱা ধৰণে আপোনালোকে কামখিনি কৰক আৰু কৰি এই মুখ্যমন্ত্ৰীৰ যিটো বিশেষ পদক্ষেপ
চিফ মিনিষ্টাৰ ইনষ্টিটিউচনেল প্লেণ্টেশ্যন প্ৰগ্ৰেম সেই প্ৰগ্ৰেমটো আপোনালোকৰ বিদ্যালয়ত সফল কৰিবৰ কাৰণে চেষ্টা কৰক গতিকে ছাৰ বাইদেউসকল ভিডিঅ'টো যদি এইখিনি কথা ক'লোঁ ইয়াৰ পিছতো যদি আপোনালোকে ভাবে কিবা প্ৰয়োজনীয় আছে অনুগ্ৰহ কৰি কমেণ্ট বক্সত কমেণ্ট কৰিব আমি আপোনালোকক জনাই দিবৰ কাৰণে বা ক'বৰ কাৰণে চেষ্টা কৰিম আমি যিমান পাৰোঁ সিমান সহজভাৱে ভিডিঅ'বিলাক প্ৰস্তুত কৰিবৰ কাৰণে চেষ্টা কৰোঁ আৰু আপোনালোকে বুজি পোৱাকৈ আপোনালোকে যাতে কোনো অসুবিধা নহয় তেনেকুৱা ধৰণে ক'বৰ কাৰণে চেষ্টা কৰোঁ সেই গতিকে আমাৰ ভিডিঅ'বিলাক কিছু দীঘল হয় তথাপিও উপায় নাই যিহেতু কথাখিনি আপোনালোকক ক'ব লাগিব আৰু বুজি নোপোৱাকৈ খৰখেদাকৈ কৈতো লাভ নাই গতিকে ভিডিঅ'টো লাগিলে দীঘলে হওক আপোনালোকে যাতে কথাখিনি ভালদৰে বুজিব কাৰণ এই চেনেলটো অকল আপোনালোকক উদ্দেশ্য কৰি প্ৰস্তুত কৰা হৈছে ধন্যবাদ